বিশ্বনাথত রাইজৰ দলৰ বিশ্বনাথ সমষ্টি সমিতিৰ কাৰ্যালয় উদ্বোধন। আজি বিশ্বনাথৰ হাতখোলাত রাইজৰ দলৰ বিশ্বনাথ সমষ্টি সমিতিৰ কাৰ্যালয় উদ্বোধন কৰে বিশ্বনাথ জিলা সমিতিৰ সভাপতি সূৰ্যপৰে। আঞ্চলিকতাবাদ বিশ্বাসী আপোচহীন ঐক্যবদ্ধ এই দলৰ সভাপতি জাতীয় বীৰ অখিল গগৈ। যদিও অখিল গগৈ কারাগারতে, তথাপি দলৰ সকলো কর্মকর্তায় সুচারুরূপে আগবঢ়াই নিবলে সক্ষম হওয়া দেখা গৈছে। বিশ্বনাথ জিলাতো রাইজৰ দল গঠন কৰি এখন শক্তিশালী কমিটি গঠন কৰি নির্বাচনী কুচকাবাজ আৰম্ভ কৰা পৰিলক্ষিত হৈছে। এই সভাত উপস্থিত থাকে কেন্দ্রীয় সমিতিৰ সাংগঠনিক সম্পাদক রঞ্জিত দত্ত। বিশ্বনাথৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যথেষ্ট সংখ্যক লোকে আহি ৰাইজৰ দলত যোগদান কৰা পৰিলক্ষিত হয়। আজি আমি ৰাইজৰ দলৰ কাৰ্যালয় বিশ্বনাথ জিলাৰ আৰু বিশ্বনাথ সমষ্টি এই দুইটাৰে আমি আজি কাৰ্যালয় উদ্বোধন কৰিলোঁ। আমাৰ আজি উদ্বোধক আমাৰ বিশ্বনাথ জিলাৰ সভাপতি মাননীয় শ্ৰীযুত সূৰ্য ডাঙৰীয়া দেৱ তেখেতে উদ্বোধন করলে, আর সকল রাইজর আমি আহ্বান জানাইছো 2021 সনের নির্বাচনত বিজেপিক পরাভূত করে এক শক্তিশালী হিসাবে আমি বিধানসভাত বলিষ্ঠ পদক্ষেপ লৈ আমি অসমখনক উন্নতি করে আগুয়াই লৈ যাব পৰা এটা ব্যবস্থা পরিকল্পনা আমি আজি তারিখৰ পৰা আমি যুগুতাইছো। আজি যোগদান আছে, যোগদান কার্যসূচী আমি অলপ পিছতে আৰম্ভ কৰিম, গতিকে তেখেতলোক আহি আছে, আপোনালোকে অলপ পিছতে এই বিষয়ে অবগত হব। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপোর্ট অসম টুডে।